নমস্কাৰ, মই জয়বাবুদ্দিন আৰু আপোনালোকে দেখি আছে জয়বাবুদ্দিন ইউটিউব চেনেল। মই আজি আপোনালোকক আমাৰ হালাকুৰা কলেজত গৈ আছোঁ আৰু হালাকুৰা কলেজখন আপোনালোকক দেখাম। যদি ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। হয়, এইখন আমাৰ হালাকুৰা মহাবিদ্যালয়ৰ গেট আৰু আপোনালোকে দেখি আছে। ভিতৰলৈ সোমালোঁ আৰু এইটো ৰাস্তা অলপ আগত গৈ আমাৰ আৰু এটা গেট আহি পালে আমি ভিতৰৰ দেখুৱাম।